মৰাণত সোণাৰু কৃষ্ণচূড়া ৰাধাচূড়াই পাতিছে ৰঙীন ফুলৰ মেলা। ৰাজ্যত এতিয়া দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোণাৰ সংক্ৰমণ। কৰোণাক প্ৰতিহত কৰিবলৈ ঘোষণা কৰা বিভিন্ন নিৰ্দেশনা মানৱ জাতিয়ে উলংঘা কৰিছে যদিও প্ৰকৃতিয়ে উলংঘা কৰা নাই চিৰাচৰিত নিয়ম। পৃথিৱীৰ অসুখৰ মাজতেই প্ৰকৃতিৰ বিনন্দীয়া ৰূপে এতিয়া জাতিষ্কাৰ কৰি তুলিছে বসুন্ধৰাৰ বুকু। চৌদিশে এতিয়া সোণাৰু কৃষ্ণচূড়া আৰু ৰাধাচূড়াই হাত বাউলি দি মাতিছে। কৃষ্ণচূড়া ৰাধাচূড়াৰ বাউলি বতাহত উন্মনা হৈ পৰিছে সকলো। সোণাৰুৰ হালধীয়া ফুলবোৰেও যেন হাঁহি উঠিছে। চৌদিশে এতিয়া প্ৰেমৰ ৰঙত মতলীয়া। আকাশ উজ্বলাই হেঁপাহেৰে ফুলিছে সোণাৰু কৃষ্ণচূড়া ৰাধাচূড়া। যেনিয়ে চকু ফুৰাই তেনিয়ে চকু চাট মাৰি ধৰা ৰঙৰ সমাহাৰ। প্ৰকৃতিৰ এই বিনন্দীয়া ৰূপ দেখিয়েই মানৱ জাতিৰ দুৰ্যোগৰ সময়তো হয়তো কোনো কবিয়ে লিখিছে প্ৰেমৰ কবিতা। বৰ্তমান সময়ত গোটেই আমাৰ ৰাজ্য তথা দেশতে ক'ভিডৰ যি ভয়াৱহ পৰিস্থিতি, আচলতে ইয়াৰ তুলনাত আমি দেখিছোঁ যে প্ৰাকৃতিক যি আমাৰ বিনন্দীয় দৃশ্য আজি দেখিবলৈ পোৱা গৈছে, প্ৰকৃতিৰ যি ৰূপ আপুনি চাৰিওদিশে যদি চায়, কৃষ্ণচূড়া ৰাধাচূড়া বা সকলোবিলাক মানে এতিয়া ফুল যিবিলাক বাৰিষা কালত ফুলে, সকলোবিলাক ফুলেই বৰ্তমান এটা সুন্দৰ প্ৰকৃতি আচলতে ভৰপূৰ কৰি তুলিছে। আৰু এই সঁচাই এটা নিশ্চয়কৈ উল্লেখ কৰিব লাগিব যে মানৱ জাতিয়ে বিভিন্ন সময়ত আচলতে বন ধ্বংসযজ্ঞত লিপ্ত থাকে একাংশ লোক, কিন্তু তাৰ পৰিপ্ৰেক্ষিতত আজি প্ৰকৃতিৰ যি তেখেতসকলৰ ৰূপ আচলতে সেই ৰূপটো প্ৰকাশ পাইছে। গতিকে ই সঁচাই আমাৰ এই ক'ভিডৰ ভাৱ পৰিস্থিতিৰ মাজতো